স্বাগতম জানাইছো অন্য এটি নতুন ভিডিওলৈ। আৰু এতিয়া মই ঘৰ চাফাই কাম কৰি আছো, মানে ফ্ৰিজৰ ওপৰৰ কাপোৰখন অলপমান ধূলি বালি হৈছে, তো তাৰ কাৰণে গুচাই আছো। আৰু এইবোৰ ফুল ময়ে বনাইছিলোঁ, আৰু এয়া দাদাৰ গান শুনা, এইবোৰ য'ত ত'ত থৈ দিয়া আছে, তো সেইকাৰণে এতিয়া অলপমান চাফা কৰি দিওঁ। ইফালে ফুল পৰিয়ে থাকিল মোৰ, কিবা এটা লাৰিলে মোৰ দুটা বস্তু পৰিবই। আৰু এয়া আৰু এইবোৰ ফুল আগতে মই বনাইছিলোঁ, আৰু আজিকালি মোৰ মন নোযোৱা হৈ গ'ল এইবোৰ বনাবৰ কাৰণে, তো সেইকাৰণে ইমান নবনাওঁৱেই মই আজিকালি। আগতে খুব ইচ্ছা আছিল মোৰ কিবা কিবি বনাই থাকিবৰ কাৰণে, আৰু এতিয়া মোৰ মন ভাল নহয়, কাৰণ দেউতা নাই কাৰণে মোৰ একো ইচ্ছা নোযোৱা হৈ গ'ল আগৰ নিচিনা। তো এতিয়া এনেকৈ চাফা তাফা কৰি আছোঁ ঘৰৰ, আৰু এইবোৰ ধুনীয়াকৈ মিলাই কেনে থৈ দিওঁ। মানে চিজিল হৈ থাকিলে নিজৰে খুব ভাল লাগে, সেইকাৰণে মই মানে মাজে মাজে মানে প্ৰায় কৰিয়ে থাকোঁ এইবোৰ কামেই মোৰ। আৰু আজি মোৰ খুব ঠাণ্ডা লাগি আছে, তো সেইকাৰণে মই ৰাতিপুৱাৰ পৰাই চুৱেটাৰ পিন্ধি লৈছোঁ পূৰা। আজি অলপমানো ৰ'দ দিয়া নাই, আৰু মই এতিয়া ঘৰ ঝাৰু দি আছোঁ, মানে ৰাতিপুৱাৰ পৰা দুবাৰ হ'লেই মোৰ ঝাৰু দিয়া। তো এতিয়া বাজিল 12টামান বাজিলেই, আৰু আজি একদম ৰ'দ নাই, ৰাতিপুৱাৰ নিচিনা লাগি আছে। এতিয়া বোলো বাহিৰত যাওঁ। আৰু ইফালে মই নাৰিকল গছৰ তলত, মায়ে মানে ছাগলীক পাত কাটি দি আছে, এইবোৰ লতা টানি টানি দিছে, সিহঁতে তাকে খাই আছে আৰামত। এয়া আমাৰ ফলা আৰু কেৰপা, এইবোৰ খাই খুব ভাল পায়, কিন্তু এনে এৰি দিলে নাখায় একো। আৰু এয়া আমাৰ বেলৰ গছ দেই, এয়া আমাৰ নতুনকৈ হৈছে নাৰিকলৰ গছ, তাকে মায়ে লতাবোৰ হোৱাটো কাটি কাটি দিছে ছাগলীক। আৰু এয়া বাহিৰখন চাওক, আজি অকণমান ৰ'দ দিয়া নাই, ৰাতিপুৱাৰ 6 বা 7 বজাত লাগি আছে। আৰু এতিয়া আমি যাওঁ পাকঘৰলৈ, আজি দুপৰীয়া কি বনাব। আৰু এয়া মায়ে গৰৈ মাছ দাদাই আনিছিল পৰহি, তেনেকৈ জীয়াই ৰাখিছে, মাজে মাজে খাই আছে। এতিয়া মানে পইতাভাতৰ লগত গৰৈ মাছ পূৰা খাব, তো তাৰ কাৰণে মায়ে হেনো পুৰিব এতিয়া জুইত। ইফালে দুটা লৈছে, মই যে নাখাওঁ আজি মঙলবাৰ, তো তাৰ কাৰণে দুটা, দাদা আৰু মাৰ কাৰণে। আৰু এতিয়া বাহিৰত নি কেনে পুৰিব, আৰু ইফালে দাদাই পাকঘৰত আজি বনাই আছে, দাদাই মাজে মাজে পাকঘৰত সোমাই কেনে খুব বনাই ভাল পায়। ইফালে আলু ভাজি আছে অকল, আজি মানে পইতা ভাতৰ লগত আলু ভাজিম আৰু পূৰা, কিন্তু মই এইবোৰ নাখাওঁ একোৱেই। আৰু ইফালে আমাৰ পাৰ এজনী চাওক, ইমান ধুনীয়াকৈ ৰখি থাকে ন ইহঁতে, ভিডিঅ' কৰিলে মানে কাষত আহিবই। এয়া আহি পালে গোটেইকেইটা, আৰু এয়া মায়ে খৰিত পূৰা জুই ধৰি আছে, জুই জ্বলাব পাৰে নোৱাৰে ঠিক নাই, কিন্তু মায়ে পাৰে, কেৰাচিন নোহোৱাকৈ জুই জ্বলাব পাৰে, মই নোৱাৰোঁ, এয়া মোৰ টেলেণ্ট। আৰু এয়া আজি মই পূৰা ঘূৰি আছোঁ, ইফালে মায়ে কামত, দাদাৰ পাকঘৰত পূৰা ভাজি আছে, আজি মানে পাকঘৰৰ পৰা ওলাইছোঁ মনত। এয়া হৈছে আমাৰ আৰু ইফালে মাক হৈছেনে নাই সুধি আছোঁ, আৰু এয়া মায়ে পূৰা ব্যস্ত হ'ব। ইফালে মায়ে পূৰা জুই জ্বলাই কেনে পুৰি আছে, হ'বই আৰু এতিয়া খাব পৰা। কোনে কোনে গৰৈ মাছ পূৰা আৰু পইতা ভাত খাই ভাল পায় জনাবচোন দেই, আমাৰ মাৰ একদম প্ৰিয় এইবোৰ। ইফালে দাদাই হৈছেনে নাই তাকে চাই অংগই, কিমান টাইম লাগে। আৰু এয়া পূৰা ঢাকোন চাকোন লগাই কেনে পূৰা সিজাই আছে বিলাহী আৰু আলু। আৰু ইয়াত আমাৰ দাদা, নহ'লে মই বহি আছোঁ। আৰু এতিয়া আমি খাই আছোঁ, মই খাই আছোঁ ৰুটি আৰু আলু ভাজি আৰু লগতে চাহ। ৰুটি খালে মোক চাহ দৰকাৰেই, আৰু মোক বুলি নহয় আমাৰ প্ৰায় মানুহ ঘৰত চাহ, ৰুটি বনালে মানে চাহ লাগিবই,
সেইকাৰণে চাহ ৰুটি আলু ভাজি এইবোৰ খাই আছোঁ। আৰু আজি যিহেতুকে মঙলবাৰ, তো সেইকাৰণে মই মাছ খোৱা নাই। ইফালে মায়ে খাই আছে পঁইতা ভাত আৰু মাছ, এই গৰৈ মাছ পোৰা। ফলা এতিয়া কেপি খাব বিচাৰি আছে, চাওঁ না জীৱাখন। তাতে মই থালি ল'লো মই হাতত, তো ইমানে লৈছোঁ আৰু ইয়াৰ চাপ। আৰু ইও খাই কেপি কেপি আৰু কেপিৰ পেকেটটো লুকাই দিয়া দেখি ইফালে চাওঁ, দুইটাই পুৰা একদম কামুৰিছে মোক। কেপি খাই খুব ভাল পায় আমাৰ ফলাই। তো আজি ভিডিওটো ইমানেই আছিল, চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। নতুন এটি ভিডিঅ'ত লগ পাই আছোঁ, এতিয়ালৈ বাই। আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব।